এভৰি ওৱান ৱেলকাম বেক টু মই ইউটিউব চেনেল মইছোঁ বিকাশ আৰু মোৰ চেনেলটো নাম আছে বিকাশবিলাক এটা নতুন ভিডিঅ' লোকসকলক স্বাগতম জনাই আছোঁ আৰু আজি আমি কিছু কথা আৰ্টিফিচিয়েল ইঞ্চেনশ্যন চমুকৈ এ আই টেকনলজিৰ ওপৰত কিছু কথা জানিম আৰু এই টেকন'লজি ব্যৱহাৰ কৰি আমি কিদৰে আচলতে এজনী মাইকী গাহৰিক আমি মতা গাহৰি নোহোৱাকৈ আমি কিদৰে পোৱালি প্ৰডাকশ্যন কৰাব পাৰোঁ বা ব্ৰিডিং কৰা পাৰোঁ আমি তাৰ ওপৰত কিছু কথা আমি জানিম গতিকে বোলকচোন ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰ্টিফিচিয়েল ইনটেলভেনশ্যন জৰিয়তে আমি আচলতে এজনী মাইকী গাহৰিক মতা গাহৰি বা ব'ৰ এটা নোহোৱাকৈ আমি তাক প্ৰেগনেণ্ট বা আমি পোৱালি প্ৰডাকশ্যন কৰাব পাৰোঁ আচলতে মতা গাহৰিৰ পৰা স্প্ৰামটো কালেক্ট কৰি আমি এজনী মাইকী গাহৰিৰ জনৰংগত আমি ইনজেক্ট কৰিবলগীয়া হয় এ আই টেকন'লজিৰ দ্বাৰা আৰু যাৰ সহায়ত এজনী মাইকী গাহৰি এটা ব'ৰ নোহোৱাকৈ আমি প্ৰেগনেণ্ট বা আমি পোৱালি প্ৰডাকশ্যন কৰাব পাৰোঁ গতিকে ইয়াৰ কিছুমান সুবিধা আছে যথেষ্ট কিছুমান এই সুবিধা আছে আৰু এই সুবিধাবোৰ কিনো গতিকে বলকচোন এটা এটাকৈ আমি জানো গতিকে ইয়াৰ এটা প্ৰথম বা প্ৰধান এটা সুবিধা হৈছে যে আমি আচলতে আমাৰ যিবোৰ পৰম্পৰাগতে আমি যেনেকৈ এটা বৰ ৰাখিবলগীয়া এটা ফাৰ্মত পোৱালি প্ৰডাকশ্যন কৰিবলৈ হ'লে কিন্তু এই টেকন'লজি ইউজ কৰিলে আমি এটা ব'ৰ বা এটা মতা গাহৰি ৰাখিবলগীয়া নহয় প্ৰথম সুবিধা দ্বিতীয়টো আটাইতকৈ ডাঙৰ সুবিধাটো হৈছে যে আমি এই এ আই টেকন'লজি বা আৰ্টিফিচিয়েল ইঞ্চিনভেনচন টেকন'লজিৰ সহায়ত আমি এটা মাইকী এজনী মাইকী গাহৰিৰ কাৰণে স্প্ৰাম তো আমি এটা বহি ৰাজ্য বা এখন বেলেগ দেশৰ পৰাও আমি এটা মতা গাহৰিৰ পৰা স্প্ৰাম্পটো কালেক্ট কৰি লৈ আনিব পাৰোঁ বা উন্নত জাতৰ গাহৰিৰ স্প্ৰামটো আমি কালেক্ট কৰি লৈ আহিব পাৰোঁ এটা এখন বেলেগ দেশৰ বা এখন বেলেগ ৰাজ্যৰ পৰাও গতিকে আটাইতকৈ ডাঙৰ সুবিধা এইটো এটা হৈছে তৃতীয়টো এটা ডাঙৰ এটা সুবিধা হৈছে যে আমি কিছুমান যেনেকুৱা আমাৰ কিছুমান জনগত যিবোৰ সমস্যা বা জনাংগত যিবোৰ প্ৰব্লেম বা বেমাৰ কিছুমান আমি তাৰ পৰাও আমি হাত সাৰি থাকিব পাৰোঁ এই এ আই টেকন'লজি ব্যৱহাৰ কৰিলে সাধাৰণতে যিবোৰ আমি পৰম্পৰাগত আমি যেনেকৈ আমি ক্ৰছ কৰাওঁ বা এটা মতা গাহৰিৰ গাত কিছুমান বেমাৰো থাকিব পাৰে সেইবোৰ আচলতে এটা মাইকী গাহৰিৰ গালৈ মানে প্ৰৱেশ কৰিব পাৰে গতিকে এই আই টেকন'লজি ব্যৱহাৰ কৰিলে আমি সেই বেমাৰবোৰৰ পৰা হাত সাৰি থাকিব পাৰোঁ এইটো এটা ডাঙৰ এটা সুবিধা আৰু এটা আটাইতকৈ ডাঙৰ সুবিধা হৈছে যে আমি এ আই টেকন'লজিৰ সহায়ত যে আমি ইয়াৰ ব্যৱহাৰ কৰিলে এটা মতা গাহৰিৰ ছাইজৰ লগত কোনো ডিফাৰেঞ্চ নাথাকে আমি কেতিয়াবা যে এটা মাইকী গাহৰি এজনী ডাঙৰ ছাইজ হয় বা মতা গাহৰি যদি এটা আমি ক্ৰছ কৰাবোৰ পৰম্পৰাগত আমি যিনেকুৱা ক্ৰছ কৰাওঁ বা আমি পলি প্ৰডাকশ্যন কৰা হওঁ তেনে ক্ষেত্ৰত ছাইজৰ কিছুমান মানে হেৰি থাকিবলগীয়া হয় মানে একেই চাইজ হ'বলগীয়া হয় নহ'লে দিগদাৰ হয় কিন্তু সেইবোৰ সমস্যাও মানে ইয়াত নাই চাইজৰ কোনো ডিফাৰেঞ্চ মানে চাইজৰ কোনো মানে প্ৰব্লেম নাথাকে আপুনি কালেক্ট কৰিলে আনক খালী এটা মাইকী গাহৰি যাতে এটা তাৰ সঠিক সময়ত মানে যেতিয়া গৰম হ'ব সঠিক সময়ত আমি সেই ইনজেক্ট কৰিবলগীয়া হয় গতিকে এইটো এটা ডাঙৰ এটা সুবিধা গতিকে দেখা গ'ল যে এ আই টেকন'লজি ব্যৱহাৰ কৰিলে আমি যথেষ্ট কিছুমান সুবিধা আছে আৰু ইয়াক আমি ব্যৱহাৰ কৰিলে কিছুমান বেমাৰ আজাৰৰ পৰা আমি হাত সাৰি থাকিব পাৰোঁ বা আমি এখন বাহিৰা দেশৰ পৰাও ইয়াক আমি কালেক্ট কৰি লৈ আহিব পাৰোঁ উন্নত জাতৰ গাহৰি পাম গতিকে আৰু যথেষ্টখিনি সুবিধা আছে যে সকলোৰে মনত হয়তো এটা প্ৰশ্ন উদয় হৈ আছে যে আমি ইয়াক এই টেকন'লজি আমি কেনেকৈ ব্যৱহাৰ কৰিম বা আমি এই টেকন'লজি আমি ব্যৱহাৰ কৰিব পাৰিম নে সকলোৰে মনত এটা প্ৰশ্ন উদয় হৈছে হয়তো তাৰ বিষয়ে মই কিছু কথা ক'বলৈ লৈছোঁ আচ্ছা প্ৰথম কথাটো হৈছে যে এই এ আই টেকন'লজি বা আৰ্টিফিচিয়েল ইনচেনভেনশ্যনৰ সুবিধা বৰ্তমান চৰকাৰে উপলব্ধ কৰিছে কিন্তু ইয়াক আমি ব্যৱহাৰ কৰিবলৈ হ'লে প্ৰথম কথা ভেটেনেৰী ডক্টৰ আচলতে সহায়ৰ প্ৰয়োজন হ'ব কাৰণ তেওঁলোকেহে এই বিষয়টোৰ ওপৰত ভালকৈ জানে আৰু আপোনালোকে যদি সহায় ল'ব বিচাৰিছে বা ইয়াক এ আই টেকন'লজি যিটো আপোনালোকে সুবিধা ল'ব বিচাৰি আছে আপোনালোকে এজন ভেটেনেৰি ডক্টৰৰ লগত আপ আপোনালোকে কণ্টেক্ট কৰিবলগীয়া লাগি লগা হ'ব পাৰে কাৰণ যদি আপোনালোকে তেওঁলোকৰ লগত কণ্টেক্ট নকৰে বা মানে এই টেকনলজিটোৰ ওপৰত তেওঁলোকে আচলতে ভালকৈ জানে বা চৰকাৰী যিবোৰ আমাৰ পশু চিকিৎসালয় সেইবোৰত এই টেকন'লজি আনিছে আৰু আপোনালোকে যদি দৰকাৰ হয় আপোনালোকে কণ্টেক্ট কৰিব পাৰে আপোনালোকৰ যিবোৰ ওচৰৰ যিবোৰ পশু চিকিৎসালয় তেওঁলোকৰ ওপৰত আপোনালোকে কণ্টেক্ট কৰিব পাৰে আৰু নিশ্চয় এই সুবিধা সকলোৰ কাৰণে আচলতে কৰিছে আৰু হয়তো ক'ৰবাত ক'ৰবাত নহ'ব পাৰে কিন্তু বৰ্তমান সময়ত সকলোৰে কাৰণে উপলব্ধ কৰিছে এই এ আই টেকন'লজিটো গতিকে আশা কৰোঁ আজি আপোনালোকক কিছু কথা এই এ আটিক নিজে আপোনালোকে জানিব পাৰিলে আৰু ইয়াৰ সুবিধা কিছুমান আপোনালোকে জানিব পাৰিলে আৰু গতিকে আশা কৰোঁ আপোনালোকে আজি মোৰ এই ভিডিঅ'টো ভাল পালে আৰু আহি আছে নতুন নতুন ভিডিঅ' আগলৈ আৰু আজি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগা ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো তো গতিকে আজিলৈ মানে বাই বাই